এইখিনি জায়গাত মানে খানা খালে ইহঁতৰ মানে এইটো ভাল আমাৰ বাগান চাব পাৰে আমাৰ চেফ দাংগাবলৈ আহি গ'ল তো গাইজ চাব পাৰে আমাৰ মানে তো গাইজ চাব পাৰে আলুবিলাক মানে আমাৰ মানে ইয়াত খেতি কৰিছোঁ আমাৰ আঞ্জাখন ইয়াতে মই নুমাই থৈছোঁ আছে ভাই আঞ্জাখন ঢাকনাখন গুচাই দিয়া চাব পাৰে গাইজ এইটো আঞ্জাৰ ফাইনেল লুক নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল আছাম ৰাইডাৰ05 চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ তো গাইজ মই বহুত দিনৰ মূৰত ভ্লগ দিছোঁ বহুত দিনৰ মানে আজি 3 মাহমান হৈ গ'ল কিয় দিয়া নাই মানে বহুতে সুধি আছে তুমি ইউটিউব চেনেল বাদ দিলা নেকি কাৰণ মই ইউটিউব চেনেল বাদ দিয়া নাই মোৰ মানে এক্সাম চলি আছিল আৰু দুটা এক্সাম আছে মেথছ আৰু বায়'লজি আছে মোৰ 29 তাৰিখৰ পৰা মোৰ শেষ হৈ যাব এক্সাম আৰু আজি ভাবিছোঁ এটা ভ্লগ দি দিওঁ আৰু আজি এটা চিম্পল ৰেচিপি ভিডিঅ' এটা বনাম হঠাৎ মানে প্লেন হৈ গ'ল আৰু মোৰ লগত যাব এতিয়া ৰাহুল ভাই এতিয়া সি বাটত ৰখি আছে সিহঁতৰ আৰু তাক লৈ কিনে মই ডাইৰেক্ট চকত যাম চকৰ পৰা এতিয়া মাংস অলপ লৈ আহোঁ তাৰপিছত চাই থাকক আৰু আছে আৰু আছিফ ভাই আছে ফিদ্দুছ ৰাইডাৰ আছে কোন কোন আছে সকলোবোৰ দেখুৱাম আজি ভিডিঅ'টো ফুল ধামাকা হ'ব গাইজ আজি মানে বহুত দিনৰ মূৰত ভ্লগ দিছোঁতো আজিৰ ভিডিঅ'টো পুৰা ফালিব লাগিব তো চাই থাকক তো গাইজ চাব পাৰে মোৰ লগত ৰাহুল ভাই হৈ গ'ল আজি পুৰা ফালাফালি হ'ব না একদম বহুত দিনৰ মূৰত দিছোঁ না 3 মাহৰ মূৰত বহুত দিন ভাই আজি মানে খানাটো কেনেকুৱা টাইপৰ হ'ব একদম নকবি আৰু তাতে পুৰা ভিডিঅ'টো চাই থাকিলে দেখা পাব আৰু পুৰা চাই থাকক আপোনালোকে ভিডিঅ'টো একদম এতিয়া ব্ৰইলাৰ আনিব যাই আছোঁ চাই থাকক গাইজ চাব পাৰে এইটো ৰাস্তা মানে নতুনকৈ বনাই আছে এইটো ৰাস্তাতে আমি গৈ আছোঁ এতিয়া গাইজ এয়া আমি মৰাণদী বাৰু চক আহি পালোঁ আহি একদম মাংসটো ফাৰ্ষ্ট লৈছোঁ চাব পাৰে মাংস কাটি আছে গাইজ আমি বজাৰ চজাৰ কৰি আহিলোঁ তো চাব পাৰে ইয়াত বস্তুবিলাক থৈ দিছোঁ আৰু মোৰ লগত আছে আছিফ ভাইও আহি গ'ল আজি কেনে হ'ব আজি পুৰা জবৰদস্ত বহুত ভোক লাগিছে টাইমটো দেৰি হৈ গ'ল টাইমটো চাব পাৰে আপোনালোকে হঠাৎ আৰু টাইমটো 1:21 হৈছে এতিয়া আমাৰ মানে হঠাৎ হৈ গ'ল তো আছিফ ভাইয়া খৰি কাটি আছে চাব আমি যোনটো লোকেশ্যনত আমি হেৰি কৰিছিলোঁ মানে যোৱা খানাটো খাইছিলোঁ 4K খাইছিলোঁ নেকি 4K খানাটো তো সেই চেম লোকেশ্যনতে আজি খাম দেৰি হৈ গ'ল একো নাই আমি গোটাইকেইটা মিলাই কিনে কৰি দিম নে কি ভাই আজি ফুল ধামাকা হ'ব ন একদম চাই থাকক আমাৰ মানে মেইন ৰাহুল ভাই আহি আছে আমাৰ কুকটো মানে গা ধুই আছে যোনটো আমাৰ চেফ ডাংগাৱালা তো আহি আছে চাই থাকক ভাই চাব পাৰে ডেস্কি লৈ আছে আমাৰ আছিফ ভাই ধুনীয়াকৈ তো গাইজ চাব পাৰে আলুবিলাক মানে আমাৰ মানে ইয়াত খেতি কৰিছোঁ এই চাব পাৰে এইবিলাক আলু খেতি তাৰ পৰা আনিছোঁ আলু আমাৰ ঘৰৰ আলু নালাগে ভাই আমাৰ একদম ঘৰৰ মাজেদি কাটি দিলে মজা আলু 1 নম্বৰ আলু আমাৰ ঘৰৰ মাল না গাইজ এয়া চাব পাৰে আমাৰ চেফ দাংগাবলৈ আহি গ'ল টাইম ৰেডি এতিয়া মানে পুৰা বনাব লাগে আৰু বহুত দেৰি হৈ গৈছে টাইমটো কিমান হৈছে কৈ দিয়া টাইমটো মোটামুটি আমাৰ 2টা বাজিছে পুৰা কাৰেক্ট 2টা বাজিছে আমি মানে এতিয়া জল্দি বনাব লাগে ভাইহঁত আহি গৈছে পুৰা কামত লাগি গৈছে মানে মই এতিয়া পুৰা কৰিছোঁ কামবিলাক ভাইটি ৰাহুল ভাইটি নহৰুটো লৈ আহা তুমি বহুত বেছি গাইজ আজি বতৰটো চাব পাৰে ৰ'দ দিছে আৰু মানে আজি বতৰটো মানে বতাহ বেছিকৈ দিছে ফাগুনৰ মাহ চাব পাৰে আমাৰ জলকীয়াবিলাক খুন্দি আছে গাইজ মই ইয়াতে মানে জলকীয়া আৰু কি কয় আদা নহৰুটো মই মানে পেষ্ট কৰি আছোঁ ইয়াতে আদা নচৰু তো গাইজ এতিয়া পুৰা বনাই ৰেডি কৰি আছোঁ মানে আমাৰ আছিফ ভাই কাম কৰি আছোঁ পুৰা কিবা খানা খোৱাৰ কথা নাছিলে মানে ইয়াৰ অকণমান ঘৰত কাম আছিলে তো আৰু ইয়াৰ ভাইটিও অকণমান জ্বৰ হৈ আছে মেডিকেল লৈ গ'ল তাৰপিছত মই মাতি লৈ আহিলোঁ ভাই লৈ আহিলোঁ মানে খানাটো খাই ভাল লাগে বহুত মন যায়
উপায় নাই আৰু আজি আমি এজন মানুহক মিছ কৰি আছোঁ ডুবাই আমি শ্বাহৰুখ ভাইক আজি বহুত মিছ কৰি আছোঁ আৰু ভাই যদি ভিডিঅ'টো চাই আছে ভাই এটা কমেণ্ট কৰি দিবা মিছ ইউ আমাৰ চেফ দাংগাবালা আছিল আমাৰ 4K চেলিব্ৰেশ্যনৰ ভিডিঅ'টোত আৰু ডাঙৰ আহিছে আমাৰ ইয়াত আহিছে আমাৰ আকিলা চাহানা আৰু ৰৌচাও মামা সিহঁতো খাব আমাৰ লগত খাবানে তোমালোকে নোখোৱা ঘৰত খাবা চাব পাৰে ইয়াত মানে আমি চাউলবিলাক ধুনীয়াকৈ থৈ দিছোঁ আৰু ইয়াত আমাৰ চিকেন আৰু এই বাল্টিংটোত আমি পানী থৈ দিছোঁ আৰু ইয়াত আমাৰ জুই উঠিলে আৰু বৰ্তমান আমাৰ মানে আজি চেফ দাংগাবালা আজি আমাৰ চিকেনটো মানে ফাৰ্ষ্ট বইল কৰি লৈছে চাব পাৰে মানে বীজাণুবিলাক মানে গুচাই আছোঁ মানে ইয়াৰ পৰা ওহালে মানে বীজাণুটো গুচি যায় আৰু চৰাই মাংস আৰু লোকেল খোৱা যেন পায় মানে যিটো সোৱাদ হ'ব ন লাষ্টত নেমু না আৰু চাব পাৰে আমাৰ আছিফ ভাই আৰু ৰাহুল ভাই মানে আমাৰ এইখিনি জেগাত মানে খানা খালে সিহঁতৰ মানে এইটো ভাল আমাৰ বাগানখন ওচৰতে আছে কুঁহিয়াৰৰ বাগান সিহঁতে মানে ভাঙি একদম লৈ আহিলে আৰু কি ক'ম আৰু যা খা যা খা আৰু খা 30 টকাতে জাগাত লছ গাইজ আমাৰ লোকেশ্যনটো কেনে লাগিছে কমেণ্ট কৰি জনাব আপোনালোকে ডুবাই ভাই তোমাক আজি বহুত মিছ কৰি আছোঁ আমি বহুত মিছ কৰি আছোঁ ভাই খানা চলি আছে ভাই তো খাই আছোঁ তোমাক ভাই সেইকাৰণে আজি তোমাক মিছ কৰি আছোঁ বহুত উপায় নাই আৰু উপায় নাই এইবাৰ আহিলে খাম আকৌ একেলগত ডুবা ভাই হেল্ল' হেল্ল' ডুবা ভাই কি খবৰ তোমাক আজি মিছ কৰিছোঁ ভাই আজি মানে খানাটো তুমি নাই তুমি কেতিয়া আহিবা ঘৰত ডুবাইৰ পৰা কেতিয়া আহিবা ভাই তই মোক মাত দিয়া না ভাল এই তোৰ কাৰণে এবাৰ বহুত বেয়া লাগিছে আৰু আজি মোক ডুবাই ভাই চাইছে ইয়াতে আৰু কুঁহিয়াৰ খাওঁতে লাভ আৰু অন কেমেৰা কিবা এটা কৈ দিয়া তুমি ইউটিউবত যাব মিছ কৰিছোঁ ভাই তোমাক বহুত মিছ কৰিছোঁ তোমাক চেফ দাংগাবালা তুমি মানে 4K যেতিয়া চেলিব্ৰেশ্যন কৰিছিলোঁ ঠিক আছে ভাই এৰিছোঁ এইবাৰ আহিলে একেলগত আকৌ খাম নেকি এইবাৰ আহিলে একেলগে খাম আমি গাইজ খানাটো বনাব দিছোঁ মই সিহঁতক আৰু এতিয়া মই পথাৰত আমাৰ ছাগলীকেইটা মানে অলপ ভালকৈ দিওঁ ছায়াত এইটো ছাগলী চাব পাৰে আমাৰ এইটো আৰু 3টামান আছে সেই পথাৰৰ সেইফালে গৈছে আমাৰ খানা চলি আছে এই তাত নাৰিকলডাল থকা তাতে আছে আমাৰ খানা পুৰা গাইছে চাব পাৰে আমাৰ পুৰা মানে গান চান পুৰা বজাই পুৰা খানা বনাই আছে সেইটো বক্স চাব পাৰে আৰু গাইছ আমাৰ ৰাইট মানৰ পৰা মানে গৰম হৈ গৈছে এতিয়া আমি তেলটো দিব পাৰি আৰু তেলটো দি দিওঁ এতিয়া ৱাও তেল মানে পুৰা মজা হৈছে আৰু 200 ml এইটো আনিছিলোঁ তেল হৈ যাব আৰু পুৰা অকণমান ৰাখিছোঁ মানে ইয়াতে পিছত দি দিম ৰাহুল ভাই তুমি কি কৰি আছা ভাই মোক এই জ্বালা মছলা খুন্দিব দিছে ঠিক আছে ঠিক আছে আৰু গাইছ আমাৰ মানে তেলটো পুৰা গৰম হৈ গৈছে এতিয়া মানে আমি এইখিনি জ্বলা পিঁয়াজ এইখিনি যিখিনি আমি পেষ্ট ৰাখিছিলোঁ এইখিনি দি দিম এতিয়া পুৰা আৰু দি দিওঁ এতিয়া পুৰা মানে গাইছ গোটেইখিনি দি দিছোঁ আৰু অকণমান ওলাই টেষ্ট কৰিম আজি মানে বতাহ মাৰি আছে চাব পাৰে সেইকাৰণে মানে জুই আমাৰ আছিফ ভাই হেল্পাৰ বগা মানে ভাগা লাগিলে মই লাৰিম আৰু মোক খাই দিব ৰাখিছোঁ একদম জুই খাতাৰনাক উঠছে দি জুই লগত
ফুলকান্তে হ'ব ৰেডি ভোক লাগছে নেকি ৰাহুল ভাই একদম কেতিয়া বাজিল টাইমটো চাই দিয়া তুমি এই ভাই আৰেটা বাজিল একো নাই হৈ যাব আমাৰ টাইমটো দেৰি হৈছে না কোৱাতে আছে বা টাইমটো আমাৰ কিমান টাইমত হৈ যাব আমাৰ 40-45 মিনিট ভিতৰত হৈ যাব আমাৰ মেনে যি কয় আৰু গাইছ আমাৰ এইখিনি এতিয়া বইল মাংসখিনি আমি ইয়াত দি দিম এতিয়া পুৰা পিঁয়াজখিনি হেৰি হৈছে ইফালে বেছি লৈ আছোঁ মই গাইজ চাব পাৰে আজি আমাৰ মাংসটো চাব পাৰে কেনেকুৱা এটা কালাৰ হৈছে আৰু আমাৰ সোৱাদ আৰু কেনেকুৱা টেষ্টি হ'ব এতিয়া পুৰা খাওঁ খাওঁ লাগি আছে আমাৰ গাইজ চাব পাৰে আমাৰ মাংসটো ৰেডি হৈ গ'ল আৰু গাইছ আমাৰ মানে এতিয়া পুৰা আঞ্জাখন মানে মজাকৈ হৈ গ'ল এতিয়া নুমালোঁ আঞ্জাখন মই আৰু আপোনালোকক দেখা আছোঁ আঞ্জাখন চাব পাৰে আমাৰ আঞ্জাখন ইয়াতে মই নুমাই থৈছোঁ আছে ভাই আঞ্জাখন ঢাকনাখন গুচাই দিয়া চাব পাৰে গাইছ এইটো আঞ্জাৰ ফাইনেল লুক কেনেকুৱা মানে কেনেকুৱা হৈছে কোৱাচোন এটি মজা ন খাব মন যায় ভাতকেইটা মানে আৰু আমাৰ ফিৰোজ ভাই মানে খাই আছে কেনেকুৱা টেষ্ট কৰি আছোঁ একদম মজা কি ক'ম আৰু পুৰা লাজবাব নেকি একদম শব্দ নাই মানে শব্দ নাই শব্দ নাই পুৰা নিমখ চব পুৰা মজা হৈছে ন একদম নিমখৰ কথাই ক'ব নালাগে টেষ্ট ৱাও এনেকুৱা টেষ্ট হৈছে ভাল লাগিছে গাইছ আৰু আমাৰ আছিফ ভাই ৰাহুল ভাই মানে ভাতটো বনাই আছে জুই দি আছে এতিয়া আৰু আমাৰ আকিলেও আহিছে খানা খাবলৈ নে কি আহিলে হাই কৰি দিয়া হাই কৰি দিয়া এবাৰ অ' কিলা হাই কৰি দিয়া ফালে লাজ কৰি আছে মানে অঁ জোৰে দিয়া কোন ক্লাছ পঢ়ি আছা তুমি প্ৰথম তোমাৰ স্কুলখনৰ নাম কি নমস্কাৰ দি কোৱা নমস্কাৰ মোৰ নাম আকিলা চাহানা মোৰ স্কুলখনৰ নাম বেদতাই জাতীয় বিদ্যালয় অঁ গুড বঢ়িয়া আজি স্কুল বন্ধ ন আৰু গাইছ এই দুটা চাব আমাৰ ছাগলী পোৱালি ধুনীয়াকৈ শুই আছে দুটাই খোৱা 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 আৰু গাইছ এইটো হৈছে আমাৰ কুঁহিয়াৰৰ বাগান হয় এইটো চাব পাৰে আপোনালোকে দেখিছে চাগে আগৰ ভিডিঅ'বিলাকত আমাৰ ফিৰোজ হোৱাৰ ভিডিঅ'বিলাকত তো আমাৰ ঘৰ সেইটো আৰু আমাৰ এইটো কুঁহিয়াৰৰ বাগান আমি ইয়াতে খানা চানা খাই থাকোঁ মাজে মাজে বেলেগত ক'তো যোৱা নহয় বাৰু ইয়াতে খানা খাওঁ ইয়াতে ভাতকেইটা বনাই আছে আৰু আমাৰ আছে এইফালে নেমুৰ গছ আছে এইডাল মানে নেমু লগা নাই এইডাল মই ৰোৱা কিন্তু নেমু লগা নাই ইয়াতে এইবাৰ লাগিব চাগে ফুলিছে দেখোন এইটো চাব পাৰে ফুলিছে আৰু সেইবিলাকে আৰু আমাৰ ৰাস্তাটো বনাই আছে মানে তাত চাব পাৰে এইটো বিষ্ণুবৰ ওলাব পাৰি চিধা মানে আৰু সেইবিলাক মানুহে বেহাৰৰ খেতি কৰিছিলে মানে তাকে তুলি আছে আৰু মানে বহুত দিন ভিডিঅ' দিয়া হোৱা নাছিল আমাৰ ইয়াৰো এক্সাম চলি আছিলে আৰু মই বাৰু ভিডিঅ' বনোৱা নাই এইকেইদিন বহুত দিন হ'ল ভিডিঅ' বনাম বাৰু লাহে লাহে আপোনালোকে পাব মোৰ চেনেলত আৰু আশা কৰোঁ সকলো ভালে আছে আৰু আজি ফাৰ্ষ্ট ভিডিঅ' বনালোঁ ৰেচিপি ভিডিঅ' হয় আৰু ইয়াৰ এক্সাম আছে মানে দুদিন এক্সাম আছে তাৰপিছত এক্সাম শেষ হোৱাৰ পিছত পূৰা মানে ধামাকা আৰু আমি মানে পূৰা মানে সপ্তাহত মূৰত এটাকৈ মানে ৰেচিপি ভিডিঅ' বনাম বুলি ভাবিছোঁ কি কোৱা আছে ভাই সদায় আছে আমাৰ লগত আৰু ভাড়া হ'ল বাটো আছে নেকি আজি অকণমান মানে দেৰি হ'ল বাৰু কি কয় বহুত দেৰি হ'লে হেৰি কৰোঁতে দেৰি হ'ল নহয় আজি মানে আমাৰ মানে খানা খোৱা কথা নাছিল মানে ইনষ্টেণ্ট হৈ গ'ল মানে ফিৰোজ ভাই কাম কৰি আছিলে তো মোক ক'লা খানা এটা খাই দিওঁ তো তেনেকুৱা হৈ গ'ল আৰু আমাৰ মানে কোনো প্লেনিং নাই ডাইৰেক্ট মানে আৰু সেইটোৱে আৰু আমাৰ খানাবিলাক তেনেকুৱাই আৰু গাইজ কি ক'ম নেক্সট গাইজ পূৰা একদম ধামাকা মজা ভিডিঅ' হ'ব আৰু চাই থাকক আগত আৰু কৰি আছোঁ ভাতকেইটা বনাই আছোঁ ইয়াতে চাই থাকক চাব পাৰে আমাৰ ভাত হৈ গ'ল সেয়া আমাৰ ভাত ধুনীয়াকৈ ভাগৰি আছে চাব পাৰে আমি মানে দিছ অনা আমি মানে কলপাতত খাম আমি অসমীয়া সংস্কৃতিটো আমি বজাই ৰাখিছোঁ কলপাত এটা মানুহ দিছে গাইছ কাঁহীত দিবাত লাগিছিলে এয়া এইবাৰ আমাৰ মানে মাংসটো ভাগৰি আছে চাব পাৰে
দিছো হা খাই লবা মাজত দিবা মাজত দি আজি ভাই টেষ্টিটো কেনে হৈছে এই মজা বেলেগ বনছো বগা দিছো আৰু মানে কলপাতত ভাত খাইছোঁ চাহ পাৰে ইহঁতে খাই আছে গোটেইকেইটাই এখন এখন কলপাত গাইছ কেনেকুৱা হৈছে তই কেনেকুৱা হৈছে লিখত দিছো একদম মজা বগা আৰে আৰে এই হাঁহটো তল সোমাই দি হাঁহ তল সোমাই দি বগা ভাই এখন এখন কলপাত মানে এটা এটা মানুহ মানে দিছে আৰু অঁ পুৰা এভেইলেবল আছে না কলপাত এভেইলেবল আৰু মই মানে ইয়াতে ভাত খাইছোঁ সৰি আছে চেফে মানে ইয়াতে ভাত খাইছোঁ বাকী কেইজনী ইয়াতে কেনেকুৱা হৈছে কোৱা এবাৰ চবে মজা মজা না পুৰা টেষ্ট বঢ়িয়া গাইজ খাই দে পুৰা লগ পাই আছোঁ হাত গাইজ মোৰ খোৱা লোৱা হৈ গ'ল একদম একদম মজা হৈছে কি ক'ম একদম শব্দ নাই মানে ক'ব একদম মজা হৈছে এয়া ৰাহুল ভাই খাই আছে আছিফ ভাই খোৱা হ'ল না মানে কেনে হ'ল আমাৰ খোৱা লোৱা একদম কমপ্লিট হৈ গ'ল কেনেকুৱা লাগিছে একদম খানাটো একদম মজা গাইজ ভাল লাগিছে খালি অলপ দেৰি হ'ল আৰু আমাৰ মানে কম সময়ত মানে এটা মজা খানা হৈ গ'ল বেছি আমি 4জন আছিলোঁ আমাৰ সৰু সৰু ভণ্টি দুটা আহিছিলে টোটেল আমি 6টা সিহঁতে গ'ল আমাৰ পূৰা মানে খানা পিনা মজাকৈ হৈ গ'ল তো কেনে লাগিল হয় একদম মজা আকৌ খাম পৰহি খাম পৰহি মানে আকৌ খাম বাৰু আমাৰ ইহঁত গোটেইকেইটা মানে হাই ছেকেণ্ডেৰী এক্সাম দিছে তো আৰু বেছি দিন নাই আৰু 2 দিন আছে তো এক্সামটো শেষ হৈ লওক ইহঁতৰো পূৰা মজাকৈ খানা খাম আজি মানে বন্ধ আছিলে স্কুল তো গাইজ আজিলৈ এইখিনি আছিল ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইবখিনি কৰি দিব আৰু অন্য এটা ভিডিঅ'ত লগ পাম একদম মানে এইবাৰৰ পৰা মানে একদম ফুল ধামাকা ভিডিঅ' আহিব তো আজিলৈ এইখিনিয়ে